এনবি নিউজক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই সুন্দৰ এটা পদক্ষেপ যাৰ বাবে এই মঞ্চৰ যোগেদি অসমে বিভিন্ন জেগাৰ পৰা খুব সুন্দৰ সুন্দৰ কণ্ঠশিল্পী পাইছে। ইয়াত থকা প্ৰত্যেকগৰাকীয়ে সুন্দৰ কণ্ঠৰ গৰাকী, গতিকে তেওঁলোকে নিজৰ প্ৰতিভা দেখাব পাৰিছে। তেওঁলোকৰ ইমান এখন ডাঙৰ মঞ্চত গোৱাৰ এটা অভিজ্ঞতা হৈছে আৰু বহুত কথা ইয়াত শিকিবলৈ পোৱা গৈছে। গতিকে এনেধৰণে প্ৰতিভাসমূহক আগুৱাই অনাৰ যি সুপদক্ষেপ লৈছে তাৰ বাবে মই সঁচাকৈ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে এখন মঞ্চ আমি বিচাৰোঁ প্ৰত্যেক বছৰে হওক। আমি সকলোৱে আচলতে অতি আনন্দিত যে আমাৰ এই অনুষ্ঠানটো ইমান সফলভাৱে সকলোৱে মৰমেৰে আঁকোৱালি লৈছে আৰু খুব সুন্দৰ এটি অনুষ্ঠান আৰু খুব সুন্দৰ আয়োজন কৰিছে আজি। গতিকে আশা কৰোঁ খুব ভাল লাগিব। তেওঁলোক প্ৰত্যেকগৰাকী মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পী, গতিকে সমূহ শ্ৰেষ্ঠ কণ্ঠশিল্পীৰ মাজত যেতিয়া আমি বাছিব লগা হয় সেইটো আৰু বেছি টাফ এটা কাম হয়।